হেল্ল' ফ্ৰেণ্ড, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মই মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আজি লৈ আনিছোঁ 2 BHK 40 feet by 25 feet চাইজৰ এটা গ্ৰাউণ্ড ফ্ল'ৰ R.C.C বিল্ডিং প্লেন। নিশ্চয় ভাল পাব। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। টপ ভিউটোলৈকে যাওঁ। বিল্ডিঙৰ চাইজটো হ'ব 40 feet by 25 feet, য'ত 40 feet ৰিপ্ৰেজেণ্ট কৰিব ইয়াৰ লেন্থ আৰু 25 feet ৰিপ্ৰেজেণ্ট কৰিব ইয়াৰ ব্ৰেথ। বাৰান্দাখন দেখিলে মন কৰিম 6 feet বা 9 feet এখন বাৰান্দা ৰখা হৈছে, য'ত 2 feet ডাউন হ'ব প্লিন্থতকৈ। ড্ৰয়িং ৰুমটো থাকিব আপোনাৰ 14 feet by 13 feet। ড্ৰয়িং ৰুমৰ পৰা দৰখনলৈ চালে দেখা পাম আমি 6 feet by 4 feetৰ এটা এক্সট্ৰা স্পেচ দেখিবলৈ পাম, যিটো ৰখা হৈছে ষ্টেয়াৰকেছটোলৈকে যাওঁতে যাতে আমাৰ চাৰ্কুলেশ্যনটো ভাল হয় তাৰ কাৰণে। ষ্টেয়াৰকেছৰ চাইজটো দিয়া হৈছে ইয়াতে 6 feet by 12 feet। ড্ৰয়িং ৰুমৰ পৰা আন এখন দৰ্জা ইয়াতে ৰখা হৈছে বেলকনিলৈকে যাবৰ কাৰণে। বেলকনিৰ চাইজটো হৈছে 12 feet by 4 feet। এবাৰ বাহিৰৰ পৰা চাই লৈছোঁ। ডাইনিঙৰ চাইজটো আমাৰ ইয়াতে ৰখা হৈছে 10 feet by 10 feet। তাৰ কাষতে 8 feet by 7 feetৰ এটা লিভিং এৰিয়াও আমি ইয়াতে পাই যাম। তাৰ সন্মুখতে আমি পাম কিটচেনটো 10 feet by 10 feetৰ এটা কিটচেন আহিব ইয়াতে। তাৰ কাষতে মাষ্টাৰ বেডৰুম 12 feet by 15 feet চাইজৰ উইথ এটাচ টয়লেট 8 feet by 7 feet। একচুৱেলি বাথ এণ্ড টয়লেট। তাৰ সন্মুখতে আন এটা বেডৰুম আহিব 10 feet by 12 feetৰ উইথ এক্সট্ৰা স্পেচ পাম 4 feet by 5 feetৰ। ইয়াতো এটা এটাচ টয়লেট আহিব, টয়লেট এণ্ড বাথ 4 feet by 7 feetৰ। আহকচোন এতিয়া আমি টপ ভিউটো চাই লওঁ এবাৰ ফাৰ্নিচাৰসমূহ এড কৰি কিনে। ফাৰ্নিচাৰ এড কৰাৰ পিছত আপোনালোকে দেখিবলৈ পাব ড্ৰয়িং ৰুম। এইখন বাহিৰৰ পৰা মই বেলকনিখন দেখাইছোঁ। ডাইনিং এৰিয়া কাম লিভিং। এইটো আমাৰ কিটচেন 10 by 10 feet। এতিয়া গৈছোঁ মই মাষ্টাৰ বেডৰুমটোলৈকে। মাষ্টাৰ বেডৰুমৰ পৰা এইটো এটা টয়লেট, তাৰপিছত আনটো বেডৰুম, তাত এটাচ হৈ থকা বাথ কাম টয়লেট। আহকচোন এতিয়া আমি 3D মডেলটোলৈকে যাওঁ। এইটো হৈছে আমাৰ 3D মডেলটো। তাক সম্পূৰ্ণকৈ ড্ৰ কৰাৰ পিছত ইয়াৰ ফ্ৰণ্ট ভিউটো দেখিবলৈ পাম এনেকুৱা, লেফ্ট ছাইডৰ পৰা দেখিবলৈ পাম এনেকুৱা, এইটো বেক ছাইড। ৰাইট ছাইডৰ পৰা আমি ভিউটো এনেকুৱা পাম। ভিডিঅ'টো কেনেকুৱা পালে প্লিজ জনাবচোন। বহুতখিনি কষ্ট লুকাই থাকে একোটা ভিডিঅ'ত। আপোনালোকৰ মৰম পালে ভাল লাগে। আকৌ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে নতুন নতুন প্লেনৰ সৈতে আজিলৈ বিদায় লৈছোঁ। ধন্যবাদ।